নমস্কাৰ মই ৰাণা গগৈ আপোনালোকে চাই আছে ইণ্ডিয়া টুডে এনি আৰু পোনপটীয়া সম্প্ৰচাৰলৈ পুনৰ পৰা স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকক লৈ আহিছো গোচাই গাঁৱৰ এটা ডাঙৰ খবৰ লৈ আহিছো আৰু পুনৰ পৰা জনাব বিচাৰিছো গোচাই গাঁও কচুগাঁৱত এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে গোচাইগাঁও কচুগাঁৱত এগৰাকী মহিলাক নিঃসংঘভ ভাৱে হত্যা কৰাৰ ঘটনা সংঘটিত হৈছে যি ঘটনাই কচুগাঁৱৰ জলেশ্বৰী গাঁৱত কচুগাঁও থানাৰ অন্তৰ্গত জলেশ্বৰী গাঁৱত এক চাঞ্চল্যৰ সৃষ্টি কৰিছে আমাৰ হাতত আহি পৰা এই ভিজুৱেলক দেখুৱাইছো সম্পাদিত ৰূপত দেখুৱাব লগা হৈছে নিশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে জলেশ্বৰী গাঁৱত ইয়াৰ দৃশ্য দেখুৱাইছো আপোনালোকক আৰু লগতে চাৰিটা সন্তানৰ মাতৃ বুলি জানিব পৰা গৈছে যিগৰাকীক নিঃশংসভাৱে হত্যা কৰিছে কোনো দুষ্কৃতিকাৰীয়ে সংঘটিত কৰিছে এই ঘটনা এতিয়াও কিন্তু পোহৰলৈ অহা নাই ঘটনাৰ সবিশেষ আৰু এই ঘটনাটোক লৈ এতিয়া ৰহস্যৰ সৃষ্টি কৰিছে কিহৰ কাৰণে কোনে হত্যা কৰিলে চাৰিটাকৈ সন্তানৰ মাতৃগৰাকীক সেই লৈ এই ৰহস্যৰ সৃষ্টি কৰিছে আৰু আজি পুৱাৰ ভাগত যিহেতু আহ স্থানীয় লোকসকলে প্ৰত্যক্ষ কৰিছে মৃতদেহটো বাঁহ তলত প্ৰত্যক্ষ কৰা বুলি জানিব পৰা গৈছে আৰু ততাতৈয়াকৈ গাঁৱৰ লোকসকলক খবৰ দিয়া হয় গাঁওবুঢ়া আহে লগতে আৰক্ষীক খবৰ দিয়ে আৰু সমান্তৰালকৈ আৰক্ষী উপস্থিত হয় অঞ্চলটোত আৰু আৰক্ষীয়ে তন্নতন্নকৈ তালাচী অভিযান চলাই অঞ্চলটোত অভিযান চলাই আৰু সম্প্ৰতি এই ঘটনা এক চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰহস্যৰ সৃষ্টি হৈছে আমি জনাব বিচাৰিম আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰিছে আৰু সম্প্ৰতি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে মৃতদেহটো প্ৰেৰণ কৰা হৈছে আৰু ঘটনাৰ সৈতে জড়িত গাঁওখনৰ বাসিন্দা দুজন আহ তেওঁলোকৰ নামসমূহ জনাইছো আমাৰ হাতত আহি পোৱা প্ৰথমতে লক্ষ্মীৰাম মুৰ্মু আৰু মংগল মুৰ্মু এই দুজন লোকক আটক কৰিছে তেওঁলোকক সোধা পোছাৰ কাৰণে আটক কৰিছে গতিকে তেওঁলোকে কিবা সবিশেষ কথা জানে নেকি মহিলাগৰাকী হত্যা কৰাৰ আঁৰত কিবা ৰহস্য আছে নেকি সেই সম্পৰ্কত সোধা পোছাৰ কাৰণে ইতিমধ্যে তেওঁলোকক আটক কৰিছে বুলি জানিব পৰা গৈছে আৰু ঘটনাটো সংঘটিত হৈছিল কালি নিশা আজি পুৱাৰ ভাগত উদ্ধাৰ কৰিছে মহিলাগৰাকীক প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে আৰু তাৰ পাছতে খবৰ দিয়া হৈছে আৰক্ষীক ইয়াৰ পৰিৱেশ দেখুৱাইছো আপোনালোকক সংঘটিত হৈছে এই হত্যাকাণ্ডটো গোচাইগাঁও মহকুমাৰ কচুগাঁও থানাৰ অন্তৰ্গত জলেশ্বৰী গাঁৱত চাৰিটাকৈ সন্তানৰ এইগৰাকী মাতৃক কোনে মহিলা গাঁওখনৰ বাসিন্দা ভৰত মুৰ্মৰ পত্নী বুলি জানিব পৰা গৈছে মহিলাগৰাকী চিনাক্ত কৰিছে ইতিমধ্যে দুলাৰ হাছাত দুলাৰ হাছাদ নামৰ এগৰাকী চাৰিটা সন্তানৰ মাতৃক হত্যা কৰা হৈছে দুষ্কৃত্যকাৰীয়ে হত্যা কৰিলে তেওঁৰ বয়স পঞ্চল্লিশ মান হব বুলি অনুমানিক কৰা হৈছে আৰু গাঁও প্ৰধান যিহেতু উপস্থিত হৈছিল ঘটনাস্থলীত গাঁও প্ৰধানে মন্তব্য আগবঢ়াইছে আমি আগবঢ়াইছোঁ গাঁও প্ৰধানৰ মন্তব্য তেওঁ কি ক'ব বিচাৰিছে চাওঁ বা দুষ্কৃতি চক্ৰই মানে এটা ৰাভাৰ বাঁহৰ বাগানত মাৰি থৈ দিছে সেইটো আমি গম পোৱা নাছিলোঁ তেতিয়া আমাৰ গাঁৱৰে এজনে কামলা বিচৰা পূজা মানুহ এই ৰাভা গাঁৱতে গৈ আছিল পুৱাত পাঁচটামান বজাত অনুমানিত পাঁচটা ছয়টামান বজাত পোৱাত গৈ আছিল তাৰপিছত সেই বাঁহ বাগানৰ সৰু ৰাস্তাত মানে এই মাইকী মানুহজনক মানে পৰি থকা দেখা পায় তেতিয়া সি ভালকৈ চাই পেলাই ইহঁতে গম পায় যে ইফালে ইফালে মানে চাই পেলাই গম পাইছে যে মাইকী মানুহজন এনেই মৰি পৰি আছে তেতিয়াৰ পিছত সিয়ে আমাৰ গাঁৱৰ ৰাইজক জনাই দিয়ে তাৰপিছত এই মাইকী মানুহজনক মানে নিজৰ ঘৰলৈ লৈ যোৱা হয় বয়স ইহঁতে পঁয়লিছ পঞ্চাছ পঞ্চাছ হ'ব পয়ত্ৰিছো হ'ব অনুমানিত এইটোৰ কাৰণে আমি এইটো কওঁ যে এই মাইকী মানুহে যিটো মৰিছে কোনোবাই মাৰি থৈ দিছে এতিয়াও আমি এতিয়ালৈকে গম পোৱা নাই এতিয়া আমি প্ৰশাসনক মাতিছোঁ এতিয়া প্ৰশাসনে আমি ইহঁতক মানে অৱগত কৰোঁ যে যাতে যিজন দুতিকাৰীয়ে ইহঁতক মানে সোনকালে ধৰি পেলাই ইহঁতক মানে বিহিত ব্যৱস্থা ঘৰীহাত কঠোৰ শাস্তি দিয়ে ইয়াৰ মন্তব্য আপোনালোকক আপোনালোকক শুনালো গতিকে ইতিমধ্যে এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এনেধৰণৰ ঘটনাবোৰ আচলতে হত্যাকাণ্ডৰ দৰে ঘটনা প্ৰায় সংঘটিত হ'বলৈ ধৰিছে ৰাজ্যত এতিয়া দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে এনেধৰণৰ অপৰাধজনিত ঘটনা আৰু এই অপৰাধজনিত ঘটনাসমূহ ৰোধ কৰাৰ ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে যিমানেই আচলতে কঠোৰ হৈছে আৰক্ষী প্ৰশাসন ৰোধ কৰি অৰ্থাৎ আৰক্ষী প্ৰশাসনে এই ঘটনাসমূহ ৰোধ কৰিবৰ বাবে যিমানেই কঠোৰ হৈছে সিমানেই দেখিবলৈ পোৱা গৈছে এনেবোৰ ঘটনা বৃদ্ধিহে পাবলৈ ধৰিছে আৰু গোচাই গাঁৱৰ কচুগাঁও থানাৰ অন্তৰ্গত জলেশ্বৰী গাঁৱত যি ঘটনা সংঘটিত হৈ গ'ল কালি নিশাৰ ভাগত যিগৰাকী মাতৃ চাৰিটা সন্তানৰ মাতৃ আহ হত্যা কৰা হল নিশংভাৱে হত্যা কৰা হল হানি খুচি হত্যা কৰা হল বুলি ইতিমধ্যে জানিব পৰা গৈছে ঘটনা চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোত এতিয়াও এক অৰ্থাৎ চাঞ্চল্য বিৰাজ কৰি আছে আৰু প্ৰকৃত ঘটনাটোৰ ৰহস্য অৱশ্যে আৰক্ষীৰ তদন্ততহে ওলাই পৰিব আৰু এই ঘটনাটো সম্পৰ্কে আপুনি কিবা কব বিচাৰিব যদি তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰিব পাৰিব আৰু এতিয়াৰ পৰা আপোনালোকক এনেধৰণৰ পোনপটীয়া সম্প্ৰচাৰ পৰৱৰ্তী সময়তো লৈ আহিম এটা বিশেষ বাতৰিলৈ এতিয়ালৈ ধন্যবাদ জনাইছো